ব্যাকুল হৈয়ে ৰ'ল মোৰ হৃদয় মনত ৰচিত কবিতা সদৃশ প্ৰস্তাৱটি ওচৰ পায়ো কণ্ঠস্বৰ নহ'ল বৰষুণো জোনাকক সাক্ষী কৰি হৃদয়ে চিঞৰে যি কোৱা নহ'ল পাথৰ হৈ য'ত চকু পানী শুকাল পাহৰিবলৈ কোনো দুঃস্বপ্ন নহয় তুমি যৌৱনৰ আহ্বান জীৱনৰ শ্ৰেষ্ঠ হাবিয়াস অযত্ন পৰাজয় বৰণ কৰি মৌনতাত উচুপি কান্দো অপেক্ষা মাথো তোমাৰ মাতত ডাৱৰ ফালি নিগৰা বৰষুণ জাকলৈ সুপ্ত হৈ ৰোৱা আশাই বাট চাই জাকলৈ আজিও কিয় হৃদয়ৰ পৰা মচিব পৰা নাই তোমাৰ ছবি অৱচেতন মনত বিস্তাৰিত মলিন স্মৃতিবোৰ আজি কিয় আহি সপোনত সাৰ পায় পাহৰিব খোজা বিষবোৰ আকৌ উক দি কিয় অস্থিৰতা কঢ়িয়াই আনি বৰ্তমানত খলকনি তোলে কাৰোবাক ভাল পাবলৈ ধৰা অনুভৱখিনিৰ দৰে ধুনীয়া আৰু জীৱনত দ্বিতীয় একো নাথাকে সেই অনুভৱবোৰক অতীতৰ ভুল বুলি ভাল লগা হ'লে কষ্ট হয় ভিতৰচোৱাত ক'ব নোৱাৰাকৈ যদি কেতিয়াবা অজানিতে মোৰ মন যায় চাবলৈ তোমাক প্লিজ না নক'বা লাগিলে আৰু আগৰ দূৰত্ব বজাই ৰাখিবা কিন্তু মনে বিচাৰিলে এবাৰ দেখা দি যাবা বেছি পৰ নলগাও অকণমান সময় আৰু এটি কথা যি ক্ষণ মোৰ সতে কটাবা মোৰ হৈয়ে কটাবা য'ত নাথাকিব অতীতৰ হুমুনিয়া ভৱিষ্যতৰ নিৰাশা ভৰসা ৰিক্ততা যদি কেতিয়াবা ভাগৰতে মোৰ তোমালৈ বুলি হুমুনিয়া হৈ উৰে অকণমান সঁহাৰি জীয়াই থাকিবলৈ প্লিজ কি হৈছে তোমাৰ খবৰো যদি লোৱা এখন্তেক সময় উলিয়াই মোবাইলৰ ৰিচিভাৰ ৰাখি উঠেৰে নিগৰাই স্নেহামৃত জগোৱা দুটি শব্দ মহানুভূতিৰ প্ৰাণ পাব মোৰ ভাগৰুৱা শৰীৰে অৱসাদে আগৰুৱা নিসংগ মনটোৱে নিচে ওচৰৰ পৰা তোমাক চোৱাৰ দুবাৰ হেঁপাহ এটি আছিল থাকিয়েই গ'ল আশাৰ দৰে বাছৰ চিটত যিদিনা একেলগ হলো মুখ কি চকু ঘূৰায়ো এবাৰ লাগি চোৱাৰ অৱকাশ নহ'ল তোমাৰ লাজ শংকা নে অইন কিবা আজিও জ্ঞাত নহ'লো মাথো গন্তব্য স্থান পোৱাত চিটৰ পৰা উঠি নামি যোৱাত সেমেকা দুচকুৱে খিৰিকীৰে চাই প্ৰথম দেখাত ইতি পেলালে তেতিয়াৰ পৰাই যেতিয়া সেইফালেৰে ভ্ৰমণ কৰোঁ তুমি বাছত উঠোতে প্ৰথমবাৰ দেখা স্মৃতি সজীৱ হৈ উঠে আৰু সেই চকটোলৈ চকু পোনাও জানোচা তুমি আহি মই উঠা বাছখন ধৰাহি আমাৰ দুয়োৰে নিশ্বাস হ'বলৈ দিয়া হৃদয়ৰ মহনৰ ধ্বনিক ঊৰ্ধ্বগামী হ'বলৈ দিয়া এয়া সময়ৰ আহ্বান ওচৰ চাপিবলৈ দিয়া তোমাৰ নীলা দুচকুৰ নিজাৰাত মোক ডুবিবলৈ দিয়া তোমাৰ যৌৱনা দুবাহুত মোক গলি যাবলৈ দিয়া এয়া সময়ৰ আহ্বান ওচৰ চাপিবলৈ দিয়া দুচকুৰ কাজলক বিয়পিবলৈ দিয়া দুচকুক স্বপ্নৰ পথিকক আগবাঢ়িবলৈ দিয়া খন্তেকৰ বাবে হ'লেও দেহাত্মাক জ্বলিবলৈ দিয়া লাজ অভিমানবোৰক অলপ ঠেহ পাতিবলৈ দিয়া এয়া সময়ৰ আহ্বান ওচৰ চাপিবলৈ দিয়া দেহাটো চুই দিয়া কিন্তু এনেকৈ চুবা যেন ই এক সংগীতৰ আলোড়ন হয় তোমাৰ চুলিকোছাৰ আঁৰত এন্ধাৰ লুকালে চুলিকোছা মেলি দিয়া নিশাটো মুক্ত হওক তোমাৰ মতলীয়া সৌন্দৰ্যৰ মোৰ প্ৰেমত উন্মত্ত কৰি তুলিছে সংকোচ হয় আমি যাতে প্ৰেমত একো ভুল নকৰোঁ কৈছো নহয় তোমাৰ সৌন্দৰ্য বৰ মনমোহা নিশাটো বৰ ৰাগিয়াল পৰিৱেশটোও বৰ উত্তেজনাপূৰ্ণ আজি গোটেই পৃথিৱীখন নিচামগ্ন এই মতলীয়া পৰিৱেশে আমাক দিশহাৰা কৰিছে আমাৰ দুয়োৰে চকু দুহাল এনেদৰে মিলন হৈছে যেন অশান্তিকৰ এজাক ধুমুহাইহে ভুমুকি মাৰিছে ঢৌবোৰে আকৌ প্ৰেসাগৰৰ পাৰত খুন্দিয়াইছে সমাজে দুয়োৰে মাজত বাধা সানিছে দূৰতে থাকা ওচৰলৈ মুঠেও নাহিবা মই মোৰ চঞ্চল হৃদয়খনিক বুজাওনো কেনেকৈ কি কৰোঁ এতিয়া তোমাৰ অপৰূপ সৌন্দৰ্য মোৰ হৃদয়ত প্ৰেমৰ অসংখ্য উন্মাদনাৰ প্ৰৱেশ ঘটাইছে